कौन सा बाग बकरी ये बाग बकरी चाय है इसे बोले तो एक चाय दो बढ़िया सा बना के एकदम सिंगरा लगत चाह खाई लो तो ওলাই গলো এটা নতুন জাৰ্নি আৰু আপোনালোকে যেনেকৈ কৈছিল যে 10 তাৰিখ হোৱাৰ লগে লগে মই ওলাই যাম আৰু এতিয়া জাৰ্নি ষ্টাৰ্ট হৈ গ'ল আজি হ'ল 10 তাৰিখ আৰু মই এপিনে গৈ আছো বৰ্তমান দিল্লী ব্লগটো হ'ব কন্টিনিউ দিল্লীলৈকে ট্ৰেইন জাৰ্নি এটা দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে চাব কেনেকুৱা পাই জনাব আৰু ডাঙৰ এক্সাইটমেন্ট এটা ব্লগ হ'ব মানে বহুত কিটা সিৰিজ হ'ব কিমান সিৰিজ হ'ব মই নিজে নাজানো আৰু আপোনালোকে চাই থাকিব কেনেকুৱা পাই জনাব সো ব্লগটো আৰম্ভ কৰিছো হে গাইজ হোৱাটছ আপ এণ্ড ওয়েলকাম টু আৱাৰ চেনেল UBVlogs আৰু ধামাকা ব্লগ আহিব এইপিনে পুৰা ট্ৰেইন ৰেডি হৈ আছে প্লেটফৰ্ম 3 নম্বৰত লাগি গ'ল আৰু এতিয়া মই ইয়াত সিট লওঁগৈ বলক बोर लगा कारण अकमान टाइम पास चलि আছে এতিয়া আন্ধাৰ হ'ল যে বাহিৰত আন্ধাৰ পুৰা আন্ধাৰ হৈ গৈছে তো এইপিনে অকমান নিজকে টাইম পাস হেই কৰাই আছো মানে চাই এন্টাৰটেইনমেন্ট কৰাই আছো ট্ৰেইন এতিয়া ক'ত পাইছে গম নাপাওঁ কোবাটা ষ্টেচন পাইছে আৰু দাদাজন পাই গলো তেওঁ মানে ব্লগ চাই হেন বোলে আহিবলৈ মোক কথাটা মাত দিলে আপোনাৰ নামটো কৈ দিব পংকজ ছেত্ৰী আৰু আমাৰ ব্লগ চাই মানে বিকাশ আৰু সমীৰণৰ আমাৰ সকলোৰে মানে ব্লগ চাই থাকে আহি পেলাই মোক ক'লে কথা পাতিলে তো সেইকাৰণে ভাবিলোঁ তেখেতকো ভাল লাগে ঠিক আছে আপুনি দিল্লী গৈ আছে ন ঠিক আছে দাদা ধন্যবাদ মাতাৰ কাৰণে আকৌ লগ পাম আপোনাক আৰু এতিয়া ক'ৰবাত এটা ষ্টেচন আহিছে মই মানে একচুৱেলি বাথৰুমৰ ওচৰত আহিছিলোঁ অকণমান উঠি পেলাই বহি পেলাই আৰু এতিয়া কোনগৈ আৰু জলপাইগুৰি ন NGP পাই গ'লোহি আৰু অকণমান দেৰি পিছত আৰু শুমগৈ আৰু আকৌ ৰাতিপুৱা আপোনালোকক দেখাম নেক্সট মৰ্নিং গুড মৰ্নিং আৰু ৰাতিপুৱা প্ৰায় আপোনাৰ সময় দেখুৱাই দিছোঁ 6:45 6:46 হৈছে আৰু এতিয়া গৰম চাহ আৰু এইপিনে ব্ৰেকফাষ্ট লৈ লৈছোঁ তো এতিয়া সোমাইছোঁ এই বিহাৰ আৰু বিহাৰত এতিয়া অকণমান দেৰি ৰ'ব তাৰ আগতে উঠিলোঁ ৰাতিপুৱাই টোপনিটো নাহিলে ঠাণ্ডা লাগিলে যথেষ্ট তো AC চলি থাকে ন এইপিনে ওলাই আছে বঢ়িয়াকৈ বৰ্তমান আহি গ'ল খানা আৰু কি আছে নাজানো এতিয়া হাতখন ধুই আহোঁ আগতে হাতখন ধুই লওঁগৈ বলক গৈ আছে গৰম যথেষ্ট গৰম খানা টাইম কি আছে
এইপিনে আলু চব্জি আৰু এইটো হ'ল চাটনি মানে আচাৰ খানাটো খাওঁ আৰু আজি মানে কি হ'ল গোটেই দিনটো বহি কটাই আছোঁ আৰু প্ৰায় 10টা বজাত পামগৈ দিল্লী আৰু এতিয়া সোমালোগৈ UP গৈ আছোঁ আৰু বিশেষ কি দেখোন ট্ৰেইনৰ ভিতৰততো আৰু অহা যোৱা সেয়ে চলি আছে তো চাই থাকক আৰু ইয়াৰ পিছৰ পৰা যিখিনি ব্লগ হ'ব একদম এক্সাইটমেণ্ট ব্লগ হ'ব একদম ধামাকা ব্লগ হ'ব য'ত গৈ আছোঁ ৰাইডৰ কাৰণে এতিয়া নকওঁ চাই থাকক আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামৰ আইডিটো এইটো কৰিছোঁ তলত UBVlogs_official দি পেলাই লাইভ আপডেট পাব ভিডিঅ' ৰিলছ চব তাত চাব পাৰিব চ' চাই থাকক আৰু খানাটো মই সোনকালে খাই লওঁ জমনি গেছ এটা হৈ গ'ল এতিয়া আমি জাষ্ট ইলাহাবাদ ক্ৰছ কৰিছোঁ আৰু এই মানে মোৰ লগত ভাইটি আছে কি বিৰিয়ানী এইটো চিকেন বিৰিয়ানী চিকেন চাওঁ এটা পিচ নাই চিকেনৰ এটা পিচ নাই বোলে আৰু চিকেন বিৰিয়ানীটো ইমান বদমাছ মানুহখিনি কি কৰিলে এটা মানুহ আহিছে ট্ৰেইনখন বোলে এৰিছে ফটাফট দিয়ক আৰু 300 টকা লাগে হা দুটা লৈছে বাতি সেইটো এটা আৰু এইটো এটা দুটা বাতি লৈছে তাৰপিছত কৈছে বোলে 300 টকা ক'লে বোলে 200 টকা দিম কিন্তু আচলতে এইটো চিকেন বিৰিয়ানী নহয় ভেজ বিৰিয়ানীও নহয় একো না অকল ভাতকেইটা ভাজি দিছে প্লেইন ৰাইচ আৰু এইফালে পানী নিচিনা কিবা এটা দিছে আৰু এইটো দৈ দিছে আৰু 200 টকা পইচা বৰবাদ ঠগি পেলাই গুচি গ'ল আপোনালোকে যদি ট্ৰেইনত আহে ন এইটো কথা সদায় সাৱধান হ'ব যদি ট্ৰেইনখন এৰিবলৈ হৈছে সেইটো টাইমত খানা নল'ব কাৰণেও মানে কি হ'ব ফটাফট ট্ৰেইন আহিছে বুলিকে ক'ব আৰু মানে পইচাটো ল'ব আৰু নামি গুচি যায় আৰু এইটোত না চিকেন আছে না কিবা আছে ভেজ আছে একো নাই বেচাকেইটাক ঠগি দিলে এইটো মাত্ৰ 100 টকা মানে 80-70 টকাৰ খানাটো মানে কিমান ল'লে 200 টকা লৈ আৰু ভাইটি এনে বোলে আমাক চাই বোলে আমাৰ মানে গোটেই টিমটোকো চাই মানে ব্লগ কালি মানে কথা পাতি আছিলোঁ তই ব্লগ কৰিবলৈ হোৱা নাছিলে তোমাৰ নামটো কৈ দিয়া কিৰণ ৰাণা কাক চোৱা বিকাশ আমাৰ বিকাশ তাৰপিছত নেক্সট লেভেল আমাৰ গোটেইখিনিকে চাই আৰু এতিয়া দিল্লীলৈকে যাব ন দিল্লীলৈকে গৈছে একেলগতে বহি পেলাই আমি এনজয় কৰি গৈ আছোঁ আৰু এইপিনে বিৰিয়ানী চিকেন বিৰিয়ানী থগন খালে থগন দি থৈ গুচি গ'লগৈ মানে আপোনালোকৰ সাৱধান হ'ব ট্ৰেইনত আহিলে তেনেকৈ খানা নল'ব কাৰণে আৰু এটা বম ফাটি গ'ল বম মানে জমনি বম এইপিনে বগাকে এটা যে দেখিছিলে সেইটো ৰাইটা আছিলে ন কি হ'ল সেইটো বম ৰাইটা বুলি কে জানো কিবা গেলা বস্তু এটা দি দিলে ইয়াতো আছে তাৰ এইটো কিন্তু ৰঙা হয় এইটো ৰঙা হা কেচাপ দিছে এইটো কেচাপ হয় নহয় হা খাই চাইছা ন এইটো ঠিকে আছে এইটো বগাটো কিবাহে বস্তু আছিলে মুখ চুখ বেয়া হৈ গ'ল পেলাই লতা চাপা মানে আৰু 3 মিনিট 5টা বাজিবলৈ আৰু একদম বহি আমনি লাগি গৈছে বৰ হৈ গৈছোঁ কি একো কাম নাই সেইকাৰণে ভাবিলোঁ গৰম চিঙৰা আহিছে এয়া কেচাপৰ লগত চিঙৰা খাওঁ আৰু ট্ৰেইন লেট চলি আছে প্ৰায় 3 ঘণ্টা আৰু খাই মেলি টাইম পাছ কৰি যাওঁ कौन सा बाग बकरी ये बाग बकरी चाय है इसे बोले तो एक चाय दो बढ़िया सा बना के एकदम सिंगड़ा लगत चाह खाई लो अच्छा ये तो हरी के बना दिया रेडीमेड नहीं होता है ना मतलब बना के देते हो ये देखो बढ़िया पूरा पाउडर एकदम दिया चाह गरम पानी দিব इसको अभी खोलना नहीं है अच्छा सामोस दो এইটো এনেকৈ আপোনালোকে খুলি ল'ব পাৰিব বঢ়িয়াকৈ চামুচ এখন দি দিছে গৰম চাহ আৰু চাহ খাই লওঁ আহি পাই গ'লোহি আনন্দ বিহাৰ নিউ দিল্লী
আৰু ইয়াৰ পৰা এতিয়া টেক্সিৰ কাৰণে ৰৈ আছোঁ টেক্সিখন ল'ম যথেষ্ট ভাগৰ লাগিছে গৈ পেলাই ঘৰত পাওঁ শুমগৈ এইপিনে অটো গোটেই অটো ষ্টেণ্ড আছে আৰু এইটো চাইডে হেৰি আছে ষ্টেচনটো আছে তো টেক্সি আহিব টেক্সি বুক কৰিছোঁ উবেৰ আৰু অকণমান দেৰি পিছত ইয়াৰ পৰা ওলাই যাম প্ৰায় 1টা বাজি গ'ল আৰু দেখিছে যথেষ্ট ইয়াত মানুহৰ সমাগম ধেৰ 1টা বাজি গ'ল আৰু এতিয়াও মানুহ মানে আহি আছে গৈ আছে ট্ৰেইনত আৰু এতিয়া ঘৰলৈ যাওঁ গৈ মানে ৰুমত যাম আৰু হোটেলত লাহে লাহে মানুহবোৰে চাই আছে মোক সেইপিনে ব্লগ কৰি থকাৰ কাৰণে তো নতুন এটা এক্সপিৰিয়েঞ্চ নতুন মানে কি আৰু ভাল লাগে এক্সপিৰিয়েঞ্চ মানুহবোৰে চাই তই কি কৰি আছে কিহৰ কাৰণে তো এইপিনে যাওঁ আৰু কেবখন আহি আছে ভাগৰ লাগি গৈছেগৈ আৰু এয়া ৰাতিৰ ভিউ চাই লওক জল্দি কেনেকুৱা লাগে ৰাতি অৱশেষত পাই গ'লোহি দিল্লী হয় মই দিল্লী আহি আছিলোঁ আৰু দিল্লীৰ পৰা যাম মানে বেলেগ বেলেগ ঠাইলৈ ৰাইড হ'ব ক'ত হ'ব কি হ'ব সেইখিনি নিশ্চয় আপোনালোকে গম পাব নেক্সট ব্লগটো চালে ব্লগটো চাই থাকিব কেনেকুৱা পাইছে এইটো জাষ্ট এটা চেম্পল বনালোঁ ইয়াৰ পিছত আৰু এটা ব্লগ আহিব যিটো দিল্লী টুৰ কৰিম মানে কাম আছে সেইখিনি আপোনালোকক দেখুৱাম হয়তো মোৰ UBVlogsত আহিব বা UBVlogs অসমত আহিব ছেকেণ্ড চেনেলটোত তো চাই থাকিব ব্লগটো ইয়াতে এণ্ড আপ কৰোঁ কেনেকুৱা পাইছে জনাব নিশ্চয় আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু যিসকল আজি ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নাপাহৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম